সামগ্রী জাল নোটৰ বৃহৎ চক্ৰ উৎখাত। আৰক্ষীয়ে শনিবাৰে ওৰে নিশা অভিযান চলাই উদ্ধাৰ কৰিছে লাখ লাখ টকাৰ জাল নোটৰ লগতে জাল নোট তৈয়াৰ কৰা যন্ত্ৰ। ক্ষীৰোদ বৰগোহাঁই নামৰ লোকজনৰ ঘৰত অভিযান চলোৱা অৱস্থাৰে পোহৰলৈ আহে জাল নোট তৈয়াৰৰ বৃহৎ চক্ৰটো। আৰক্ষীৰ জালত পৰিছে ছটাকৈ জাল নোট ব্যৱসায়। এই ঘটনাই সামগ্ৰী অঞ্চলত চাঞ্চল্যৰ সৃষ্টি কৰিছে। আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, সামগ্ৰীৰ জাল নোটৰ বৃহৎ চক্ৰ উৎখাত হৈছে। আৰক্ষীয়ে শনিবাৰে ওৰে নিশা অভিযান চলাই উদ্ধাৰ কৰে লাখ লাখ টকাৰ জাল নোটৰ লগতে জাল নোট তৈয়াৰ কৰা যন্ত্ৰ। ক্ষীৰোদ বৰগোহাঁই নামৰ লোকজনৰ ঘৰত অভিযান চলোৱা অৱস্থাত পোহৰলৈ আহে জাল নোট তৈয়াৰ কৰাৰ এই বৃহৎ চক্ৰটো। আৰক্ষীৰ জালত ছটাকৈ জাল নোট ব্যৱসায়। এই ঘটনাই অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি কৰিছে। পেন্ধালি বেবেজিয়া নামৰ এখন গাঁও চামগুৰি থানাৰ অন্তৰ্গত। তাতে আমি চাৰ্চ কৰি ক্ষীৰোদ বুঢ়াগোহাঁই তেখেতৰ ঘৰত এই কাৰেঞ্চি মেনুফেকচাৰিং মেচিন এটা পালোঁ। ডুপ্লিকেট কাৰেঞ্চি? হয় হয়, কাউণ্টাৰফেট কাৰেঞ্চি ইণ্ডিয়ান কাৰেঞ্চি আৰু ডিনমিনেশ্যন 500ৰ আপোনালোকে দেখাই পাইছে। এইবোৰ লুকুৱাই থৈছিলে, চাৰ্চ কৰি ৰেড কৰি এইখিনি ৰিকভাৰ কৰা হ'ল। 4,00,000 টকা মানে কাউণ্টাৰফেট কাৰেঞ্চিৰ নোট আমি পাইছোঁ তাতে। আৰু 2টা বান্দল আমি এতিয়াও খোলা নাই, এতিয়াও আছে, তেনেকৈ আছে। আৰু 3 জেগাত আমি আৰু অভিযান চলালোঁ, সোণাইবালি আৰু আমনিৰ হোটেল এখনত, আৰু গেন্ধেলি বেবেজিয়াত আৰু এঘৰ মানুহৰ পৰা, তাৰপৰাও এজন মানুহক আমি পিক আপ কৰি গোটেইখিনি সমাপ্ত কৰোঁতে টোটেল আমি 6জন মানুহ আমি ধৰিবলৈ সক্ষম।